guys, কি খবর ভালনে সকলোরে মই বাবু সকলোকে স্বাগত জানাইছো আজি অন্য এটা ভিডিও লৈ আজি মানে নিমিকতে আহিলু মানে ইয়াত পৰগুণ্ডত সব নিয়া পৰগুণ্ড আৰু ইফালে মানে মই আৰু ইফালে কই নাপো আৰু ইফালে ইয়া কো মিটা যায় আছো আৰু আকো দুজন আছে আপোনালোক দেখুৱাম আৰু ইফালে মানে আমি নিমিকত আহিলু আজি ট্রেন কৰা হল মই বহি আছিলো ইয়াত ইয়া আমি মানে এতিয়া যাই আছো পাহাড়খনৰ ওচৰলৈকে তো গাইছ আমি যা তিনিজন যাই আছো পাহাড়ৰ ওচৰত কি যাবি দা হাই হাই পাহাড়খনৰ ওচৰত কি যাবি পাহাড়ত গুলি বিচাৰি যাম এতিয়া গুলি বিচাৰি যাম আমি তো গাইছ আমাৰ পৰগুণ্ড অহা কোনো প্লেন নাছিলে তো ই লগ ধৰিলে লগৰ লগে আহি গ'লো লগ ধৰা লগে লগে আহি গ'লো আৰু এতিয়া আহি আছক পাহাড়খনৰ ভিতৰত সোমাই যাম এতিয়া তাতে ক'ত কি আছে আপোনালোকক দেখুৱাম যদি কিবা কাৰণ এটা যদি বাঘ এটা ওলালে কি কৰিবি বাঘ এটা উলিলা দিয়া বাঘ ওলালি তাৰপিছত উঠি যাম মই এটা যদি হাতীটো ওলাই আছে না ইয়াতে হে হাতীটো আছে যদি কিবা কাৰণ হাতী এটা ওলাই কি কৰিবি পলামি খতম কি বিচাৰ লাগছা গুলি এ তই আকৌ কি বিচাৰ লাগছা হা তই কি হাতী বিচাৰি গৈছা নেকি তো গাইছ ওপৰৰ পৰা ভিউটো দেখাইছোঁ চাওক এই যাই আছে চাওক গাইছ এইফালে অলপমান নিজৰা এইফালে নিজৰা আছে পানী পৰি আছে না কোনফালে বেপাৰী তো গাইছ ইফালে চাওক পানী পৰি আছে একটো একটুকা পানী পৰি আছে চাওক শিল তো গাইছ এইবোৰ বালি নহয় শিল তো গাইছ ওপৰ উঠি যাই আছোঁ এতিয়া এই নিদিলে ভাই এই দিলি একদম উঠিছোঁ
To guys, itia mane po uthi jai asu sab. Oh. So. Ha, ki ase? Mana ni? Para sa? To guys. So guys, aku nai sanggulan masuk. Ki sore ada apa lagi? Oh my god, ki dunia view sauk. Tuh guys. Guys. Aru efale by the way guli bisari ase so ke keni ko guli baido e sok e bitor ase guli sok e guli bisari ase aru efale mo hatot te ase sok ya tukra hoise na du tukra hoise mane o yata pai niki to guys eta bisari maru yata so eta bisari he loi jam mo yat to guys mun logar ase sok ya guli hoy ya mane phati goise na aru jitu phata nai tu guli sok apunar yat ase ma dekhai disi sok Edu guli sob. Ya sob. Edu guli. Yat kuna putu ahi BSF na. Top hoy ei baidok didilu itu. Eta ami estaka biserim. Yat biserim sob bolo. To guys, eta palo sok edu guli. Ebuza apunala dekha paise sob heri bor. Ya ebuza dekha paise apune bat hoi thaka. Oh mana sob guli mara ya? Ifala iya by the way bisa jasa guli. Ayat mana jadi guli mara na dua kali guli mara sih lah, guli putuar pisot mana pura luhe jaya hivela bisa hivela. By the way dunia kayak bisa jasa sob. Guli. Guli ya teh putih ini kayak hi? Yar belek tu belek tu nazar. Pitoa tumai na? Oh pitoa tumai. Aduh guys, pegi dah sok. দেখুৱাই দিছোঁ চাওক এইকেইটা গুলি মানে আৰু আছে দিলে বেদলি হৈ আছেতো ইয়াত শিল আছে শিলত খুন্দা খাই মানে বেকা বেকি হৈ পেলাই পৰে আৰু তো গাছ এতিয়া নদী পাৰলৈকে আহিছোঁ আৰু এয়া চাওক পানী ধাৰ এতিয়া আমি ভৰি ধুম ইয়াত ঠাণ্ডা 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 বহুত ঠাণ্ডা ঠাণ্ডা একদম চাওক प्लेस तो दुनिया है पानी यार जितने ऐसा वस्तु ऐसे हैं नो इंटरलाइन इतना सही है A few moments later. So guys, ita pitot thuma ailo. Mane gari gula loi aibo nidia. Gari bondho ase ja khos kari aisu. Tala pre nazara tu dekha. Sok welcome to India. Welcome to India. Sok lekha ase. Ifale India aru ifale Bhutan. India aru Bhutan. Gate pass ase. Mor. Ha? গেট পাস তো বাদে দি মোর নিজের পাস তো নাই এ ফিউ মোমেন্টস লেটার তো গাইস আই আই পাই গলো এইখন লাস্ট গেট আর এইখন হি পারে মানে সব ভুটান আর ওই গেট লেখা আছে ভুটানতে এইখিনি হিমা ভুটান আর এই তো তেল দিব তেল দিব দাম কেমন আছে 40 টাকা লিটার লিটার হল 40 টাকা আমি অলমা ইফাল ইফাল হয়ে আছো দেখি যদি ওখান পার হয়ে যাও 40 টাকা লিটার হয়ে যাবে আমার তো এটা আর গেটটো বন্ধ আছে বর্তমান বর্তমান নহয় এটা খুলি দিনে দেনে দুটো খুলি নে রে তো ইয়াতে দুকু বিমান ফটো মারো মারি বেলা যাও এই বাইদেউতে ফটো মারি আছে চক আ এটো হল গেট ভুটানোর
কিয়ল ভাল লাগিল নেকি কেমেৰাটা কও এইটো হিমা আৰু এইটো পেৰ হৈফালে ভুটানৰ মানুহ ৰবলে আমাৰ তো গাছ গেটৰ পৰা আহিলো এতিয়া ঘৰ যাই আছো আৰু এয়া সন্ধিয়াও হ'বৰ টাইম হ'ল এইফালে এয়া হিৰক আগতে আপোনালোকক যে দেখাইছিলোঁ তেল ডিপুত সেই তেল ডিপুত আগতে তেল ভৰাই লৈ আহিছিলোঁ কিন্তু এতিয়া কৰোণাৰ পৰা আৰু বন্ধ কৰিছে আৰু পাৰ হ'ব লাগিলে ভিজা পাছপৰ্ট লাগিব এতিয়া আমাৰ মাতৃ আৰু এতিয়া এই গেটখন পাৰ হ'লোঁ হৈ লৈ পেলাই গাড়ীখন লৈ ঘৰলৈ যাওঁ তো গাছ গেটখন পাৰ হৈ আহিলোঁ আৰু এতিয়া সন্ধিয়া হ'বৰ হ'ল তো এতিয়া আমি ঘৰলৈ যাই আছোঁ দিয়ক সেইফালে দুজন আছে আমি এতিয়া বৰ্তমান ঘৰলৈ যাই আছোঁ আজি মানে নিমিষতে আহিলোঁ তো ভূটানত মানে ভূটান মানে বৰষুণত আহি গ'লোঁ তো আহি পেলাই ভাবিছিলোঁ অলমা দলঙত যাম বুলি কিন্তু অলমা দলঙত যাব নোৱাৰোঁ তো গেটত ভিতৰত সোমাব নিদিয়ে তো আৰু এইফালে নামকেইটা কৈ কৈ দে আৰু এইফালে আহি আছে নমস্কাৰ নামটো ৰাজু ৰেখা আৰু ইউটিউবৰ বিষয়ে কিবা এটা কৈ দিয়ে ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব এই ভাই ভিডিঅ' আৰু এইফালে কি আছে কৈ দিয়ে লাইক কৰিব আজিলৈ লৈছো ভিডিঅ' লগ পাম বাই বাই।